নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি মেঘ ৰাশিৰ ব্যক্তিসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনি ভালদৰে আলোচনা কৰিম এই ভিডিঅ'টোত আমি জানিম স্বাস্থ্যৰ বিষয়ে উপাৰ্জন বা ধন টকা পইচাৰ বিষয়ে চাকৰি বা ব্যৱসায় কোনটো ক্ষেত্ৰত কেনেকুৱা হ'ব ভাগ্য পিতা ধৰ্ম এইবিলাক ক্ষেত্ৰত প্ৰেম বা বিবাহৰ ক্ষেত্ৰত শিক্ষা দীক্ষাৰ ক্ষেত্ৰত এই সকলোবিলাক দিশ আজিৰ এই ভিডিঅ'টোত আমি ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চ' অল চিলেক্ট কৰি দিব প্ৰথমতে আমি জানো আহক স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ ৰাশিৰ অধিপতি হৈছে মংগল গ্ৰহটো আৰম্ভণিতে ইয়াতে সপ্তম ঘৰত আছে এইটো এটা নিউট্ৰেল ৰাশি হয় শুক্ৰ গ্ৰহটোৰ কাৰণে মংগল গ্ৰহটো এটা নিউট্ৰেল প্লেনেট হয় চ' সেইকাৰণে বৰ্তমান সময়ছোৱাত মংগল গ্ৰহটোৰ দৃষ্টিও যিহেতু আপোনালোকৰ স্বাস্থ্যৰ ঘৰত আছে যোৱা মাহটো অলপ বেয়া আছিলে এইটো মাহৰ পৰা আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত ভাল হ'ব বিশেষকৈ আপোনালোকে যদি চকুৰ অসুখ ৰক্তচাপজনিত যদি প্ৰব্লেম পাইছিলে বা ক'ৰবাত যদি এক্সিডেণ্ট বা অস্ত্ৰাঘাত হৈছিলে চাৰ্জাৰী কৰিবলগীয়া হৈছিলে হাড়ৰ মজাৰ ৰোগ বা খজুৱতি ৰিলেটেড প্ৰব্লেম পাইছিলে এইটো মাহত আপোনালোকে সকাহ পাব পাৰিব বৰ্তমান সময়ছোৱাত আপোনালোকৰ ৰোগৰ স্থানত ৰবি গ্ৰহটো আৰু আপোনালোকৰ বোধৰ ইয়াতে স্থিতি আছে বুধ গ্ৰহটো ইয়াতে স্বগৃহী হৈ আছে অসুবিধা তেনেকুৱা নাই কিন্তু আপোনালোকৰ জন্ম কুণ্ডলীত যদি বোধৰ স্থিতি যদি একেবাৰে দুৰ্বল তেতিয়াহ'লে খজুৱতি বা ছালৰ ৰোগ চকু কাণ নাক সম্বন্ধীয় যিবিলাক বেমাৰ হয় বিনা কাৰণতে যিটো ভয় লাগে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব জণ্ডিচজনিত ক্ষেত্ৰতো আপোনালোকে বিশেষভাৱে সাৱধান হ'ব লাগিব ৰবিৰ স্থিতিৰ কাৰণে আপোনালোকৰ হাৰ্ট ৰিলেটেড প্ৰব্লেম মানে কলিজা সম্বন্ধীয় বিষয়ত আপোনালোকে বেছি সাৱধান হ'ব লাগিব এতিয়া জানো হওক আপোনালোকৰ উপাৰ্জন আৰু ধনৰ ক্ষেত্ৰত উপাৰ্জন আৰু ধন উপাৰ্জনৰ ঘৰত শনিগ্ৰহটোৰ স্থিতি আছে শনিগ্ৰহটো এইটো উপাৰ্জনৰ ঘৰৰো অধিপতি হয় চ' আপোনালোকে বৰ্তমান সময়ছোৱাত শনি যিহেতু বিলম্বৰ কাৰক হয় আপোনাৰ উপাৰ্জনটো অলপ দেৰিকৈ হ'ব পাৰে কিন্তু উপাৰ্জন হৈ থাকিব উপাৰ্জনৰ ক্ষেত্ৰত শনিৰ স্থিতিয়ে আপোনালোকৰ কষ্টৰ জৰিয়তে অলপ পলম হ'ব পাৰে কিন্তু আপোনালোকৰ উপাৰ্জনত বৃদ্ধি কৰাব ইয়াতে শনিগ্ৰহটোৰ দৃষ্টি আছে আপোনালোকৰ ৰাশিত আপোনালোকৰ পঞ্চম ঘৰত আৰু আপোনালোকৰ ইয়াতে দেখিবলৈ পাইছে যে অষ্টম ঘৰতো দৃষ্টি আছে এনেকুৱা দৃষ্টি থকাৰ কাৰণে বৰ্তমান সময়ছোৱাত আপোনালোকৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত অলপ প্ৰব্লেম দিব পাৰে কিন্তু ইনকামৰ ক্ষেত্ৰত আপোনালোকে বুদ্ধিৰ জৰিয়তে আপোনালোকে খুব ভাল ফল পাব পাৰিব তাৰমানে বুদ্ধিৰ ব্যৱহাৰ কৰক কামবিলাক অলপ কেৱল দিলেই হ'ব পাৰে সংঘৰ্ষ বা বাৰে বাৰে কৰিবলগীয়া পৰিব পাৰে কিন্তু ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব কেৱল কষ্ট কৰক ডিচিপ্লিন মেইনটেইন কৰক আপোনালোকে ভাল উপাৰ্জন কৰিব পাৰিব ধনস্থানৰ ক্ষেত্ৰত চালে ধনস্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো শুক্ৰ গ্ৰহটো ইয়াতে বুদ্ধিস্থানত আকৌ আছে গোটেইটো মাহ যিহেতু বুদ্ধিস্থানতে থাকিব চ' বৰ্তমান সময়ছোৱাত আপোনালোকে খুব পজিটিভ ৰিজাল্টেই পাব পাৰিব বুদ্ধিস্থানৰ অধিপতি ৰবিগ্ৰহটো যিহেতু বৰ্তমান ষষ্ঠ ঘৰত আছে চ' আপোনালোকে অলপ সাৱধান হ'ব লাগিব এইটো কাৰণে যে শত্ৰুৰ দ্বাৰা আপোনালোকৰ প্ৰয়োজনাত আপোনালোকৰ লছ হ'ব পাৰে আপোনালোকৰ শত্ৰুৰ কথা ভাবি কিনে কিবা আপোনালোকৰ অনিশ্চয়তাত ভুগিব পাৰে বা আপোনালোকৰ কিছুমান অলাগতি লছো কৰাব পাৰে চ' সাৱধান হ'ব লাগিব আপোনালোকৰ ৰাশিতে বৃহস্পতি ৰাহু আৰু চন্দ্ৰৰ জুতি আছে বৃহস্পতি আৰু ৰাহুৰ জুতি আছে যদিও ইয়াতে ডিগ্ৰী ব্যৱধান এতিয়া বহুখিনি পাৰ্থক্য হৈছে চ' আপোনালোকে বৰ্তমান ভাল ডিচিশ্যন ল'ব পাৰিব তাৰমানে ৰাহু অলৰেডি এক ডিগ্ৰী পাইছেগৈ ইয়াতে ইয়াৰ পৰা অহা মাহত অক্টোবৰৰ ঊনত্ৰিছ তাৰিখেতো ইয়াতে গুচি যাব চ' অক্টোবৰ ঊনত্ৰিছ তাৰিখৰ পিছত আপোনালোকৰ লগ্নৰ পৰা বা ৰাখিৰ পৰা যেতিয়া ৰাহুৰ গোচৰ দ্বাদশ ঘৰত হ'ব তেতিয়া আপোনালোকে কিছুমান ক্ষেত্ৰত ভাল হ'ব কিছুমান ক্ষেত্ৰত বেয়া হ'ব বেয়া কোনটো ফালে হ'ব খৰচৰ ক্ষেত্ৰত বৃদ্ধি হ'ব আপোনালোকৰ ভাল কি হ'ব আপোনালোকৰ যিখিনি ধৰি লওক আপোনালোকৰ কনফিউজন ষ্টেট আছিলে মনত কিছুমান আকস্মিক ভয়ৰ সঞ্চাৰ হৈ আছিলে এইবিলাক ক্ষেত্ৰত আপোনালোকে খুব ভাল ৰিজাল্ট পাব পাৰিব আপোনালোকৰ দ্বাদশ আৰু ৰাহুৰ স্থিতিৰ কাৰণে অকল খৰচৰ ক্ষেত্ৰত কিছুমান উচ্চবিলাসৰ কাৰণে আপোনালোকৰ খৰচত বৃদ্ধি কৰাব জমা ধন আপোনালোকৰ অৱনমিত কৰাব পাৰে ইয়াতে মই আৰু পইণ্ট এতিয়া কৈ দিছোঁ যে চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত প্ৰথমতে চাকৰিৰ ক্ষেত্ৰত চালে আপোনালোকৰ কৰ্মস্থান যিটো হয় আৰু আপোনালোকৰ কম্পিটিশ্যনৰ ঘৰ কম্পিটিশ্যনৰ ঘৰৰ অধিপতি বুধগ্ৰহটো যিহেতু ইয়াতে আছে কম্পিটিশ্যনৰ বা কম্পিটিটেটিভ এক্সামৰ কাৰণে খুব ভাল হৈ গ'ল এইটো স্থিতি আপোনালোকক কম্পিটিশ্যনৰ ক্ষেত্ৰত নিশ্চয় চাকচেছ দিয়াব কৰ্মস্থানৰ অধিপতি শনি গ্ৰহটো যিহেতু আপোনালোকৰ ইনকাম বা স্থাপুৰ্তিৰ ঘৰত আছে আপোনালোকে খুব পজিটিভ ৰিজাল্টেই পাব পাৰিব আপোনালোকে এইখিনি সময়ছোৱাত অলপ ধৰিত্ৰ ধৰি কাম কৰক বা চাকৰি পাবৰ কাৰণে যদি চেষ্টা কৰি আছে অলপ নিজে কেৱল সময় দি পঢ়ক বা আপোনালোকৰ চেষ্টাটো বঢ়ক নিজৰ বুদ্ধিৰ ব্যৱহাৰ কৰক নিজৰ ইণ্টেলিজেঞ্চৰ ব্যৱহাৰ কৰক তেতিয়া আপোনালোকে নিশ্চয় চাকৰি প্ৰাপ্তিৰ ক্ষেত্ৰতো সহায়ক হ'ব ব্যৱসায়ৰ ক্ষেত্ৰত চালে ব্যৱসায়ৰ ঘৰৰ ৰুলাৰ হৈছে শুক্ৰ গ্ৰহটো ইয়াৰ পৰা আপোনালোকে দেখিবলৈ পাইছে যে বুদ্ধি স্থানত আছে এইটো এটা খুব মজবুত স্থিতি এনেকুৱা বুদ্ধি স্থানত থকা শুক্ৰ গ্ৰহটোৰ দৃষ্টি পৰিছে আপোনালোকৰ ইনকামৰ ঘৰত শনিৰ ওপৰত তাতে মিত্ৰৰ ওপৰত দৃষ্টি পৰিছে চ' আপোনালোকে এইখিনি সময়ছোৱাত অলপ আপোনালোকে বুদ্ধিৰ ব্যৱহাৰ কৰক ব্যৱসায়ৰ ক্ষেত্ৰত খুব ভাল ৰিজাল্ট কৰিব পাৰিব ব্যৱসায়ৰ ঘৰত কেটু আৰু মংগলৰ স্থিতিৰ কাৰণে আপোনালোকে যদি পাৰ্টনাৰশ্বিপত কাৰোবাৰ সৈতে ব্যৱসায় কৰি আছে তেতিয়াহ'লে খুব ধৈৰ্য ধৰিব লাগিব অন্যথা কিছুমান কাজা পেচেলৰো সৃষ্টি হোৱাটো খুব স্বাভাৱিক এইখিনি সময়ছোৱাত আপোনালোকৰ বিৰক্তিভাৱে ডিষ্টাৰ্ব দিব এইখিনি সময়ছোৱাত আপোনালোকৰ নিজ যিবিলাক পাৰ্টনাৰ আছে যাৰ সৈতে একেলগে কাম কৰি আছে তেওঁলোকৰ ফালৰ পৰাও আপোনালোকৰ দৌৰা দৌৰিতে আপোনালোকৰ সংগ্ৰাগৰ কাৰণে হওক আপোনালোকৰ মনোমালিন্যৰ সৃষ্টি হ'ব পাৰে এতিয়া যদি চাওঁ ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত এইটো হৈ গ'ল আপোনালোকৰ নৱম ঘৰৰ পৰা এইবিলাক ক্ষেত্ৰ চোৱা যায় নৱম ঘৰৰ তোলাৰ বৃহস্পতি গ্ৰহটো যিহেতু আপোনালোকৰ ৰাশিতে আছে আৰু ৰাশি মধ্যতে যিহেতু আছে বৰ্তমান সময়ছোৱাত বৃহস্পতিৰ দৃষ্টি ইয়াতে আপোনালোকৰ নৱম ঘৰতো আছে সপ্তম ঘৰত আছে আৰু আপোনালোকৰ পঞ্চম ঘৰত আছে চ' মুঠতে চাবলৈ গ'লে আপোনালোকৰ এইখিনি সময়ছোৱাত খুব ভাল ফল পাব পাৰিব গুৰুৰ পৰা ছাপোৰ্ট লাভ কৰিব পাৰিব পিতাৰ পৰাও আপোনালোকে ছাপোৰ্ট লাভ কৰিব পাৰিব যোৱা সময়খিনি অলপ বেয়া গ'ল অক্টোবৰৰ ঊনত্ৰিছ তাৰিখৰ পিছৰ পৰাতো একেবাৰে ৰাহু যিহেতু ইয়াৰ পৰা গুচি যাব দ্বাদশ ঘৰত চ' তেতিয়াৰ পৰা আৰু বিশেষ প্ৰব্লেম নাই আপোনালোকে ভাবিব লাগিব যে একদম প্ৰব্লেমৰ পৰা ৰিলিফ পোৱা যেন আপোনালোকৰ ফিল হ'ব আপোনালোকে ভাল ডিচিশ্যন ল'ব পাৰিব আপোনালোকে পিতা বা গুৰুজনৰ ছাপৰ্ট বা গাইডেঞ্চৰ ল'ব পাৰিলে খুব ভাল ৰিজাল্ট পাব পাৰিব এইখিনি সময়ছোৱাত নিজৰ পিতৃৰ ফালৰ পৰাও সহায় লাভ কৰিব পাৰিব

খুবেই ভাল ৰিজাল্ট পাব পাৰিব এইখিনি সময়ছোৱাত আপোনালোকৰ শুক্ৰ আৰু ৰবিৰ মাজত যিহেতু ভাৱ বিনিময় হ'ব আপোনালোকৰ বুদ্ধি বা ব্যৱসায়ৰ জৰিয়তে আপোনালোকৰ লাভৱান্বিত হ'ব পাৰিব পত্নীৰ ছাপোৰ্টতো আপোনালোকে ব্যৱসায়ৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব প্ৰেমৰ ক্ষেত্ৰতো খুব ভাল ৰিজাল্ট পাব পাৰিব শুক্ৰ গ্ৰহটোৰ স্থিতি আছে কিন্তু প্ৰেমৰ স্থানত শনি গ্ৰহটোৰ দৃষ্টি থকাৰ কাৰণে অলপ বিৰক্তিভাৱ আহিব পাৰে বিৰক্তি ভাৱটো যদি আপোনালোকে বাছি চলিব পাৰে তেতিয়াহ'লে আৰু বেলেগ প্ৰব্লেম নাই আপোনালোকৰ বিৰক্তিভাৱটো আনিব নিদিব বা অন্যায়ত লিপ্ত নহ'ব আপোনালোকে প্ৰেমিক বা প্ৰেমিকৰ এগেইনষ্টত কিবা কাম কৰিবলৈ নাযাব অন্যথা আপোনালোকে মানে প্ৰব্লেমো ফেচ কৰিবলগীয়া পৰিব পাৰে সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে আধুনিকাৰ স্থানৰ ইয়াতে দেখিবলৈ পাইছে যে অন্য কোনো গ্ৰহৰ প্ৰভাৱ নাই আৰু এইটো ঘৰত দৃষ্টিও আপোনালোকৰ শনি গ্ৰহটোৰো পৰি থকা নাই ছ' ইয়াতে বুদ্ধি স্থানত ইয়াতে দৃষ্টি আছে যিহেতু বুদ্ধি বা উচ্চ শিক্ষাৰ স্থানত শুক্ৰ গ্ৰহটোৰ স্থিতি আছে চন্দ্ৰগ্ৰহটো প্ৰতি দুই সমষ্ট চাৰিভাগৰ একদিনৰ মূৰে মূৰে এনেকুৱা এক ৰাশি সলনি কৰি থাকিব চ' চন্দ্ৰগ্ৰহটোৰ ক্ষেত্ৰত ইয়াতে মই কৈ নাথাকোঁ তথাপিও আপোনালোকৰ ইয়াতে কৈছোঁ যে বৰ্তমান সময়ছোৱাত আপোনালোকৰ নিজে যিমানখিনি পঢ়িব সিমানখিনি ফল পাব উচ্চ শিক্ষাৰ ক্ষেত্ৰত বহুত ভাল ঞ্জিনিয়াৰিং পঢ়ি আছে বা টেকনিকেল বা কাৰিকৰী শিক্ষাত পঢ়ি আছে তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোত আমি মেঘ ৰাখিৰ ব্যক্তিসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ